নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰোঁ সকলো ভালে কুশলে আছে। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ অৰিন্দম এণ্ড লিমিটছ ব্লগলৈ। আজিৰ ভিডিঅ'টো আপোনালোকে টাইটেলটো দেখি গম পাইছে, এটা কাৰ ৱাশ্বিং মেচিনৰ ৰিভিউ হয় আৰু এইটো কেনেদৰে ইউজ কৰিব লাগে সেই ভিডিঅ'টো দেখুৱাম। আপোনালোকেতো জানে আজিকালি গাড়ী এখন কিমান দৰকাৰী আমাৰ কামলৈ যাবলৈ, ফুৰিব যাবলৈ। তো গাড়ীখনৰো অলপ আমি কেয়াৰ ল'ব লাগে। আমি যিদৰে আমাৰ নিজৰ দেহৰ কেয়াৰ লওঁ, গা ধুওঁ, শ্বেম্পু কৰোঁ, ফেচ ৱাছ কৰোঁ, ঠিক তেনেদৰে গাড়ী এখনৰো আমি কেয়াৰ ল'ব লাগে। নহ'লে গাড়ীখন আপোনাৰ হয় মামৰ ধৰিব পাৰে, নহ'লে কিবা পাৰ্টছো বেয়া হ'ব। আপুনি যিমান লেতেৰাকৈ ৰাখিব, চকাৰ ছাছপেনশ্যনত সদায় ধূলি লাগি লাগি বোকা লাগি লাগি বেয়া হৈ যায়, তলফালটো মামৰ খাই যায়। আৰু যিহেতু আমাৰ অসম এতিয়া জানেই, এই বৰষুণ এই ৰ'দ হৈ থাকে, ধূলি বালিৰ জেগা। তো গাড়ীখন দেখিছেই দুদিনতে আমাৰ বৰষুণ দিওঁতে কি অৱস্থা হৈ আছে, গাড়ীখন একেবাৰে লেতেৰা হৈ মেলি। আপোনালোকেতো ছাৰ্ভিচ চেণ্টাৰতো ধুব পাৰে, কিন্তু মোৰ প্ৰব্লেমটো কি হয়, আমাৰ ঘৰৰ ওচৰত ছাৰ্ভিচ চেণ্টাৰ নাই। যে মই গাড়ীখন দি থৈ আহিলোঁ, দি থৈ মই আকৌ আহি ঘৰত বেলেগ কাম কৰিলোঁ বা মই অফিচলৈ গ'লোঁ। তো এখন গাড়ী ধুৱাবলৈ গ'লে বহুত টাইম খৰচ হৈ যায় মোৰ। গাড়ীখনত প্ৰায় লাগি যায় আপোনাৰ 2-3 ঘণ্টাটো লাগে, কাৰণ ছাৰ্ভিচ চেণ্টাৰটো সদায় খালী নাথাকে, যোৱাৰ লগে লগে যে ধুই দিব গাড়ীখন। তো সেইকাৰণে ভাবিলোঁ এটা মেচিন মই বহুত দিনৰ পৰা চাই আছিলোঁ, চাই পিনে ৰিভিউবিলাকো ভাল পালোঁ মেচিনটো। আৰু মেচিনটো মই আনি ল'লোঁ ঘৰতে। তো আজি আপোনালোককো দেখুৱাম মেচিনটো কেনেকুৱা, কি হয় কি নহয়। তেন্তে ব'লক চাওঁ। মেচিনটো এইটো বক্সত আহিছিলে, মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। ভাল পেকেজিঙতে আহিছিলে, আনবক্সিংটো দেখাব নোৱাৰিলোঁ আৰু এইকেইদিন ইউজো কৰা নাই, পিছে বৰষুণ দিয়ে আছিলে। ইয়াত বৰ বিশেষ নাই, স্পেচিফিকেশ্যন লিখা আছে কিমান ৱাটৰ হয়, প্ৰাইচ এইবিলাক লিখা আছে। প্ৰাইচটো এইটো মই কিনিছিলোঁ আপোনাৰ 5500 পাইছিলোঁ। আপোনাৰ প্ৰাইচ আপ ডাউন হৈ থাকে ফ্লিপকাৰ্টত, আপুনি চেক কৰি থাকিব পাৰে। কোম্পানীটো হৈ গ'ল AGARO হাই প্ৰেছাৰ ৱাশ্বাৰ। আৰু এইখিনি বস্তু আছিলে তাৰ ভিতৰত। এইটো হৈ গ'ল আপোনাৰ মেইন মেচিনটো। এইডাল পানীৰ ইনলেট পাইপ, য'ত আপোনাৰ টেপৰ পৰা বা বাল্টিৰ পৰা পানী মেচিনত সোমাব। আৰু এইটো হৈ গ'ল আউটলেট পাইপ, য'ত মেচিনৰ পৰা ফ'ৰ্চটো পাই পিনে পানীটো আপোনাৰ বাহিৰলৈ ওলাব। এইটো হৈ গ'ল মেইন গানটো। এডাল এক্সটেনশ্যন কৰ্ডডাল আপুনি এডাল লগাই পিনে দীঘল কৰি ল'ব পাৰে, যাতে গাড়ীৰ তলৰ পাৰ্টটো ধুব পাৰে, চকাৰ পাৰ্টটো ধুব পাৰে। এইটো হৈ গ'ল শ্বেম্পু স্প্ৰে, ইয়াত শ্বেম্পুটোৰ পৰাই স্প্ৰে কৰিব পাৰিব। এখন কাপোৰ শ্বেম্পু লগাবলৈ গাড়ীত। এইটো হৈ গ'ল পানীৰ ফিল্টাৰ। এইটো আপুনি যদি বাল্টিত ইউজ কৰে, মই দেখুৱাম কেনেকৈ ইউজ হয়। বাল্টিত যদি ইউজ কৰে তেতিয়া আপুনি এইটো ইউজ কৰিব পাৰে। এইটো হৈ গ'ল টেপত লগোৱা, যদি টেপৰ পৰা আপুনি পানী লয় টেপত এইটো লগাব লাগিব। এইটো পানীৰ ইনলেটত লগোৱা হয়, এইটো ইনলেটত লগোৱা, আৰু এইটো এটা পলিচ, আৰু এইটো গাড়ীৰ শ্বেম্পু। মেনুৱেল, ইয়াত মডেল নম্বৰ লিখা আছে উইথ 1 year ৱাৰেণ্টি। মেনুৱেলখনত একো ক্লিয়াৰলি আপোনাৰ মেনশ্যন কৰা নাই কোনটো পাৰ্ট ক'ত লগাব, খালি ইয়াত ফটো দেখুওৱা আছে। ফটোটো একজেক্ট গোটেইকেইটা বস্তু দেখুওৱা নাই। তো সেইকাৰণে মোৰো প্ৰথমতে খুব অসুবিধা হৈছিলে বস্তুখিনি ইনষ্টল কৰোঁতে। সেইকাৰণে ভাবিলোঁ ভিডিঅ' এটা বনাওঁ, আপোনালোকে যদি এইটো বস্তু ইউজ কৰে যাতে বস্তুটো ইনষ্টল কৰোঁতে একো আপোনাৰ প্ৰব্লেম নহয়। এইটো মেচিনটো প্ৰথম কাৰেণ্টত লগাই ল'লোঁ। ইয়াতে আপুনি ঘৰত যিকোনো পাৱাৰ বৰ্ডত কাৰেণ্টটো লগাই ল'ব পাৰে। প্ৰথমে আমি এই গানটোত এই পাইপডাল লগাম। পাইপডালৰ এটা ফালে হৈ গ'ল এইটো পানী ওলোৱাটো, আপুনি এইটো দেখিলে গম পাব। আনটো চাইডে এইটো নটটো আছে, নটটো ইয়াত কচি দিলে হ'ল। ইয়াত দি আপুনি এইটো এনেকৈ পকাই ল'ব, টাইট কৰি ল'ব। পূৰা টাইট হৈ গ'ল। ইয়াত ধৰি আপুনি টাইট দিব পাৰে বস্তুটো, ভালকৈ টাইট দি ল'ব খালি। তাৰপিছত এই পাইপডাল ভৰাম, ইনলেট পাইপডাল। ইয়াৰ দুইটা মাথা একে হয়, আপুনি হয় এইটো মাথা ইয়াতো লগাব পাৰে, নহ'লে মেচিনটোতো লগাব পাৰে। দুইটা ফালে ছেম থাকে মাথাটো। তো এইটো ইয়াতে এনেকৈ আপুনি বস্তুটো ঠেলি ল'লে, ঠেলি এইটো ওপৰৰ কাভাৰটো টাইট দি দিলে হৈ যাব। আৰু পাইপৰ আনটো মাথা, এইডাল আউটলেট পাইপডালৰ মেচিনটোৰ এইফালে আহিব। এইফালে আপুনি চাব পাৰে এটা ছুইচ এটা আছে ইয়াত, যোনটো মেচিনৰ মেইন ছুইচ হয়। ছুইচৰ ওচৰত যোনটো আপোনাৰ পইণ্ট আছে সেইটো আউটলেটৰ হয়, আনটো ফালে থকাটো ইনলেটৰ হয়। তো আমি ইয়াতে বস্তুটো এইটো ঠেলি দিলোঁ, ঠেলি আকৌ এই ব্লেক পাৰ্টটো আপুনি কচি দিলে হৈ যাব।
এডাল হ'ল ইনলেট পাইপডাল, এইটো ফিল্টাৰটো ইয়াত লগাব লাগিব। য'ত মই এতিয়া বাল্টি ইউজ কৰিম সেইকাৰণে মই ফিল্টাৰটো লগাই লৈছোঁ। যদি আপুনি ডাইৰেক্ট টেপৰ পৰা ইউজ কৰে তেতিয়া আপুনি এই বস্তুটো এই ছাইডটো টেপত যাব, টেপৰ মুখত লগাই এইটো কচি দিলে হ'ল। আৰু এইটো ফাল পাইপডাল এনেকৈ লগাই আপুনি ইউজ কৰিব পাৰে। মই এতিয়া বাল্টিত যিহেতু ইউজ কৰিম সেইকাৰণে মই ফিল্টাৰটো লগাই লৈছোঁ ইয়াত লগালোঁ। লগাই এই মাথাটো আপোনাৰ বাল্টিৰ ভিতৰত ভৰাই দিলে হৈ যায়। এতিয়া মেচিনত পানী ইনলেটটোৰ কাৰণে এই বগা বস্তুটো দেখিছে নহয়, এইটো আপুনি প্ৰথমে ইয়াত লগাই ল'ব লাগিব। এইটো ইয়াত ধুনীয়াকৈ কচি দিলে হ'ল বস্তুটো। বৰ বেছি জোৰ নিদিব কচোতে, কাৰণ বস্তুবিলাক প্লাষ্টিকৰ হয় আউটলেটখিনি। এই বস্তুকেইটা মেটেলৰ দিয়া হ'লে অলপ বেছি ভাল আছিলে। প্লাষ্টিকৰ যিহেতু আপুনি বেছি কচি দিলে এইটো ফাটি যোৱাৰ চান্স থাকে। আৰু এইডাল পানী ইনলেটৰ পাইপডাল, এইডাল আপুনি ইয়াত ভৰাব লাগিব। এইটো খুলি ল'ব লাগিব প্ৰথমে, খুলি এইটো এনেকৈ ইয়াত ভৰালে পাইপডাল আপুনি ইয়াত সোমাই দিব লাগিব। দি এইটো অৰেঞ্জ কালাৰটো আপুনি টাইট কৰি দিব ধুনীয়াকৈ। টাইট কৰি এই মাথাটো আপুনি এতিয়া যে লগাইছিলে বগা, এইটো ইয়াতে আপুনি হেঁচি দিলে হৈ গ'ল। ফিটিং এইটো ফিল্টাৰ থকা ছাইডটো আপুনি বাল্টিত এনেদৰে ভৰাই দিলে হৈ যাব। এতিয়া আমাৰ মেচিন অলমষ্ট ৰেডি হৈ গৈছে। এতিয়া প্ৰথমতে আপুনি ভিতৰৰ মেইন ছুইচটো অন কৰি ল'লে, তাৰপিছত ইয়াতে যোনটো অন অফ ছুইচ আছে এই ছুইচটো আপুনি অন কৰি দিব লাগিব। অন কৰাৰ পিছত ইয়াত ৰঙা লাইট এটা জ্বলিব আৰু মেচিনটোৰ পৰা চাউণ্ড এটা ওলাব, গম পাব যে মেচিনটো ষ্টাৰ্ট হৈ গ'ল। বাকীটো দেখাইছোঁ, ষ্টাৰ্ট কৰিব লৈছোঁ। চাওক কেনেকুৱা ধুনীয়া ফ'ৰ্চত পানীটো ওলাব। সেইফালে পানীটো ওলাব। দেখিছে আপোনালোকে বৰ ধুনীয়া, এনেকৈ ছাৰ্ভিচ চেণ্টাৰত গাড়ী যায় ঠিক তেনেকুৱাই লাগিব। বোকাবিলাক লগালগ গুচি যায়গৈ। তো প্ৰথম আমি গাড়ীখন এনেকৈ তিয়াই ল'ম, তাৰপিছত আমি চেম্পু স্প্ৰেটো আপোনালোকক দেখুৱাই আছোঁ। এতিয়া এইটো চেম্পু কণ্টেইনাৰটো লগাই ল'লোঁ। লগাই পিনে এতিয়া চেম্পুটো আমি স্প্ৰে কৰিম। চেম্পুটো লগাই অলপ মুচি দিছোঁ, এয়া গাড়ী ধুই এতিয়া ৰেডি, পূৰা জিলিকি আছে। ধুলোঁ, ধুই পিনে মুচিলোঁ। এইটো মাইক্ৰ'ফাইবাৰ টাৱেলো বনোৱাইছিলোঁ। আৰু পানীও বৰ বিশেষ নালাগে আপোনাৰ। এনেকুৱা বাল্টিটো চাগে 10 লিটাৰ বাল্টি হয়। এনেকুৱা আপোনাৰ 3 বাল্টি পানীতে হৈ গ'ল। পানীও বেছি নালাগে, গাড়ীও ধুনীয়াকৈ চাফা হৈ গ'ল। সময়ো 1 ঘণ্টাও নালাগিলে আপোনাৰ। অলপ ফিজিকেল এক্সাৰচাইজো হ'ল, গাড়ীও ধোৱা হ'ল। আৰু গাড়ী আপুনি নিজে যিমান ধুব, নিজে যিমান কেয়াৰ ল'ব গাড়ীৰ, আপোনাৰ গাড়ীৰ প্ৰতি মৰমটো সিমানে বেছি বাঢ়ি যায়। তো এয়া চাওক, এতিয়া লাহেকৈ পলিচ কৰিম ভিতৰটো। পলিচ কৰি উঠি আপোনাক দেখুৱাম কেনেকুৱা হৈছে ভিতৰত। এয়া গাড়ী এতিয়া ভিতৰটো পলিচ হৈ গ'ল, পুৰা ধুনীয়াকৈ জিলিকি গৈছে। পলিচ কৰোঁতে আপুনি সদায় মনত ৰাখিব যে গাড়ীখন ৰ'দত কেতিয়াও নথ'ব। ছাহলৈ আনি লৈ গাড়ীখন অলপ ঠাণ্ডা হ'বলৈ দিব, তাৰপিছতহে পলিচটো কৰিব। আৰু বাহিৰটো পলিচ কৰোঁতে সদায় গাড়ীখন অলপ শুকাই ল'বলৈ দিব। এইবিলাক ষ্টিয়াৰিং পলিচ হৈ গ'ল, ডেছবৰ্ড হৈ গ'ল, দৰ্জা হৈ গ'ল, গোটেইখিনি পলিচ কৰি গাড়ী এতিয়া পূৰা নতুনৰ নিচিনা হৈ পৰিলে। গাড়ীখন ভিতৰটো ভাল হৈ থাকিলে আপোনাৰ ঘূৰিও ভাল লাগে, গাড়ীত বহিও কোনোবাই আন মানুহে ভাল পায়, তো ফ্ৰেছ লাগি থাকে। আৰু জানেই আমাৰ ইয়াত পলিউশ্যন আজিকালি কিমান বাঢ়ি গৈছে। গাড়ীৰ ভিতৰতো যদি একে অৱস্থা হৈ থাকে মানুহে সদায় অশান্তি পায়। তো এয়াই আছিলে কাৰ ৱাশ্বিঙৰ সৰু এটা ব্লগ আৰু মেচিনটোৰ ৰিভিউ। মেচিনটো খুব ভাল, ল'ব পাৰে। 1 বছৰ ৱাৰেণ্টি থাকেই আৰু ইমান সোনকালে বেয়া হৈ নাযায় বাৰু সেইটো। আৰু বাকী ভিডিঅ'টো কেনে পালে জনাব। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।